এয়া হোটেল ক্ৰাইষ্টলেণ্ড 105ত সোমাম, এণ্ট্ৰি কৰিম। মই এণ্ট্ৰি কৰিছোঁ 105 হোটেল নম্বৰ। আমি ৰুমত লৈছোঁ গৰম লাগি পাৰি গৈছে আৰু ঠাণ্ড লাগি এদিন গৈছে ঠাণ্ডা লাগি এদিন গৈছে ৰুমৰ ব্যৱস্থা ষ্টাইলিছ ৰুম গ্ৰাছলেণ্ড। ইয়ে ফ্ৰিজৰ কাম কৰিব লাগিছে নিজে, উপায় নাই, ফ্ৰিজটো বন্ধ হৈ আছে। ফ্ৰিজৰ মেকানিক হৈছে আমাৰ ছাৰহঁতে, এই চাওক দেখাইছোঁ একদম হোটেল বিচাৰি আহি পালোঁ। মই দেখাইছোঁ আপোনালোকক, চাই যাব। আহি বহুত দূৰ ঘূৰি ফুৰি আহি পালোঁ বিলেশ্বৰ হোটেল, চাওক নামটো দেখাইছোঁ আপোনালোকক, বিলেশ্বৰ হোটেল। আৰু আহি আমি ইয়াতে সোমাম, এতিয়া ভাত খাম, ভাত চাত খাই লৈ দেখাম। এই হোটেল এখন হোটেল আছে, হোটেল পাম পাম। আমি জাষ্ট এণ্ট্ৰি কৰিছোঁ, এতিয়া ভাত খাবলৈ সোমাম ইয়াতে, তাৰপিছত বাকীখিনি আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। শুনাইছোঁ এইটো ছাৰ, আমি খাব গৈছোঁ, অৰ্ডাৰ দিছোঁ, খাম এতিয়া একেলগে। তাৰপিছত বাকীখিনি দেখুৱাই কি কি খাওঁ তাকো দেখুৱাই যাম, চাই থাকিব। মই আপোনালোকক দেখুৱাম, এই চাওক ৰুটি বনাই আছে একদম ধুনীয়া ৰুটি বনাইছে। এইটো এখনৰ পিছত এখন দি আছে, বনাই আছে, দি আছে, চাওক বনাইছে। সোমাইছোঁ
খাইছে খাই উঠি লিভাৰ ঔষধ খাইছে মানে লিভাৰটো অলপ দুৰ্বল আছে সেইকাৰণে লিভাৰ ঔষধ খাইছে এম আই লাইফ ষ্টাইলৰ মেডিচিন তাক যিটো মানে আয়ুৰ্বেদিক হয় আয়ুৰ্বেদিক ঔষধ খাইছে বহুত ভাল আপোনালোকে খাব লিভাৰ ঔষধ থাকিলে মানে খুব ভাল বস্তু এইটো এবাৰ ইউজ কৰি চাব মেডিকেন বহুত ভাল বস্তু এম আই লাইফ ষ্টাইলৰ আৰু এয়া ছাৰ এটা কি কৰিম মানে এইটো কৰি থাকিব আৰু ময়ো এই চিভিল ব্যস্ত আছোঁ মই কৈ যাম অকণমান পিছত গতিকে এইখিনি বস্তু আপোনালোকক দেখুৱালোঁ আকৌ এই যে আমি কি কৰি আছোঁ জানিবৰ ইচ্ছা যায় কাৰণে আমি দেখাইছোঁ আৰু পিছত বাকীখিনি ৰাখিব দেখাইছোঁ।